২৬ চনৰ পৰা জনসাধাৰণে যোৰহাট মাজুলী দলঙৰ ওপৰেদি অহা যোৱা কৰিবলৈ সুবিধা পাব। ভৱিষ্যতৰ দিনত মাজুলীবাসী ৰাইজৰ যি সপোন আছে যে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে, এইখিনি ক্ষেত্ৰত মোৰ যি কৰণীয় থাকিব সেই কৰণীয়খিনি কৰাৰ ক্ষেত্ৰত মই আগবাঢ়ি যাম। যোৰহাট লোকসভা সমষ্টিৰ পৰা ২ লাখতকৈ বেছি ভোটত জনসাধাৰণে মোক জিকাই পঠাব এই বিশ্বাস তোমাৰ আছে। যিটো কথা গৌৰৱ গগৈ উল্লেখ কৰি থৈ গৈছে দল সংগঠনৰ ক্ষেত্ৰত সচেতন ৰাইজৰ বাবেই আচলতে তৰুণ গগৈ চৰকাৰে দলংখন বনাব নোৱাৰিলে। আৰে ১৫টা বছৰ কংগ্ৰেছে শাসন কৰিছিল লাষ্ট, এই ১৫টা বছৰত মাজুলীবাসী জনসাধাৰণে বিভিন্ন সময়ত আন্দোলন কৰি আছিল যে এখন দলং লাগে, মাজুলী গৰাখহনীয়া সমস্যা সমাধান কৰিব লাগে। আৰু সেই সময়ত মই সদৌ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিলোঁ। মাজুলীবাসীৰ লগত মাজুলী জনসাধাৰণে যেতিয়া আন্দোলন কৰিছিল, মই ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হিচাপে সেই আন্দোলনসমূহত অংশগ্ৰহণ কৰিছিলোঁ নিজেই, যে মাজুলী এখন দলং হ'ব লাগে, মাজুলী গৰাখহনীয়া সমস্যা সমাধান হ'ব লাগে, মাজুলীৰ সৰু সৰু যিবিলাক দলং আছে সেই দলংবিলাক নিৰ্মাণ কৰিব লাগে। যেতিয়া আন্দোলন হয় তেতিয়া তাত মই অংশগ্ৰহণ কৰাৰ সুবিধা মই পাইছিলোঁ, ৰাইজৰ লগত থকাৰ সুবিধা পাইছিলোঁ। তেনেধৰণৰ গোকাত মিছা কথা ক'ব নাপায়। এতিয়া মিছা কথা কোৱাৰ দিন গ'ল, মিছা কথাৰে ৰাজনীতি কেতিয়াও নহয়। সেয়েহে মাজুলীবাসী ৰাইজে আজি দীৰ্ঘদিনৰ পৰা নিৰৱচ্ছিন্নভাৱে এখন দলঙৰ কাৰণে আবেদন জনাই আছিল, আৰু সেই কামটো আমাৰ চৰকাৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ কেন্দ্ৰীয় চৰকাৰে আজি মাজুলী আৰু যোৰহাটৰ মাজৰ দলং নিৰ্মাণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিলে। ২০২৬ চনত সেই দলঙৰ কাম সম্পূৰ্ণ হ'ব, ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াই ঘোষণা কৰিছে। আৰু ২৬ চনৰ পৰা জনসাধাৰণে যোৰহাট মাজুলী দলঙৰ ওপৰতে অহা যোৱা কৰিবলৈ সুবিধা পাব। মাজুলী ভৌগোলিক সুৰক্ষা আৰু মাজুলী ৱৰ্ল্ড হেৰিটেজ এই দুটা প্ৰসংগত মই যদি সাংসদ হওঁ, সংসদত মাত মাতিম। এইটো এটা প্ৰক্ৰিয়াৰ মাজেদি যায়। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে মাজুলী জনসাধাৰণে দীৰ্ঘদিনৰ পৰা দাবী জনাই আহিছে, দাবী উত্থাপন কৰি আহিছে। আৰু এইবাৰ আপোনালোকে দেখিছে যে আমি চৰাইদেউখনো বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে দীৰ্ঘদিনৰ পৰা আমাৰ প্ৰচেষ্টা আছিলে। যিখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগে সেই ক্ৰাইটেৰিয়াখিনি আমি ফুলফিল কৰিছিলোঁ, আৰু ৪-৫ মাহৰ ভিতৰতে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ এইবাৰ পাবৰ কাৰণে আমি সক্ষম হ'ম। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত এই কামখিনি হৈছে আৰু অসম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। আৰু ভৱিষ্যতৰ দিনত মাজুলীবাসী ৰাইজৰ যি সপোন আছে যে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে, এইখিনি ক্ষেত্ৰত মোৰ যি কৰণীয় থাকিব সেই কৰণীয়খিনি কৰাৰ ক্ষেত্ৰত মই আগবাঢ়ি যাম। আজি যদি আপোনালোকে চায় যে আজি মই ঘৰৰ পৰা যেতিয়া আহোঁ সোণাৰীৰ পৰা, আগতে আমি আহিলে এইফালে কিমান ঘণ্টা লাগে, এইফালেদি পাৰ হ'লে কিমান দেৰি লাগে, কিন্তু এতিয়া মই ঘৰৰ পৰা ২ ঘণ্টা ২০ মিনিটত মই একেবাৰে মোৰ বৰহাটৰ পৰা আহি মই মাজুলী পাওঁ। ইমান ধুনীয়া ৰাস্তা নিৰ্মাণ হৈ গ'ল বগীবিলৰ ওপৰেদি, আমাৰ বগীবিলৰ কাষে কাষে যি মথাউৰি আমাৰ ৰাস্তা নিৰ্মাণ কৰি দিলে, এতিয়া ২ ঘণ্টা ২০ মিনিটত আহি মই মাজুলী পাওঁহি। এনেধৰণৰ যাতায়াতৰ ব্যৱস্থা যেতিয়া হৈ যাব, এই অঞ্চলৰ ল'ৰা ছোৱালীয়ে যেতিয়া পঢ়া শুনাৰ কাৰণে বাহিৰলৈ ওলাই যাবলৈ সুবিধা পাব, ইয়াতে বিশ্ববিদ্যালয় হৈছে আৰু আজি ডিব্ৰুগড় বিশ্ববিদ্যালয় কওক, গুৱাহাটী বিশ্ববিদ্যালয় কওক বা বিভিন্ন আমাৰ শিক্ষানুষ্ঠানলৈ মাজুলী ল'ৰা ছোৱালী ওলাই যাবৰ কাৰণে এতিয়া সক্ষম হৈছে, ইমানবিলাক ডেভেলপমেণ্টৰ কাম চলি আছে। সেইকাৰণে সকলো শ্ৰেণীৰ ৰাইজেই সিদ্ধান্ত লৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব, মুখ্যমন্ত্ৰী মহোদয়ৰ যি বিকাশৰ যাত্ৰা তাৰ সেইখিনি অব্যাহত থাকিব লাগিব, কাম কাজবিলাক আগবঢ়াই লৈ যাব লাগিব। সেইকাৰণে জনসাধাৰণে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব, সেই বিশ্বাস আমাৰ আছে। মই মিত্ৰজোঁটৰ প্ৰাৰ্থী, ইয়াৰ পৰা বিপুল ভোটত জিকাই পঠাব মই সেই আহ্বানেই সেই প্ৰাৰ্থনাই জনাইছোঁ। ধন্যবাদ।